আহাচোন গুণিতকৰ বিষয়ে আৰু অলপ জানো আমি জানো যে পোন্ধৰ সংখ্যাটো তিনি আৰু পাঁচৰ গুণফল পোন্ধৰক আমি তিনি পাঁচ গুণ পোন্ধৰ বুলি লিখিব পাৰোঁ আৰু পোন্ধৰক এক পোন্ধৰ গুণ পোন্ধৰ বুলিও লিখিব পাৰোঁ অৰ্থাৎ পোন্ধৰ হ'ল এক তিনি পাঁচ আৰু পোন্ধৰৰ গুণিতক অথবা আন কথাত তোমালোকে ক'ব পাৰা পোন্ধৰ সংখ্যাটো একৰ তালিকাত আহে আৰু পোন্ধৰ সংখ্যাটো তিনিৰ তালিকাটো আহে আৰু পাঁচৰ তালিকাটো আহে পোন্ধৰৰ তালিকাটো আহে এইটো কাৰণতে আমি পোন্ধৰক এক তিনি পাঁচ আৰু পোন্ধৰৰ গুণিতক বুলি কওঁ যেনেধৰা এতিয়া মই কৈছোঁ পোন্ধৰ সংখ্যাটো একৰ তালিকাত কিন্তু এনেকুৱা অনেক সংখ্যা আছে যিবিলাক একৰ তালিকাত আহে সাত সংখ্যাটো একৰ তালিকাত আহে নেকি হয়ো একাত আহে নেকি হয় দহ সংখ্য একৰ তালিকাত আহে নেকি হয় আহে তোমালোকে মনৰ যোগেৰে চিন্তা কৰিলে দেখা পাবা যে প্ৰতিটো সংখ্যাই একৰ তালিকাত আহে ইয়াৰ অৰ্থ এইটোৱেই যে প্ৰতিটো সংখ্যাই একৰ গুণিতক কিয়নো প্ৰতিটো সংখ্যাই একৰ তালিকাত আহে আৰু সেয়েহে প্ৰতিটো সংখ্যাই একৰ গুণিত গতিকে আমি বুজি পোৱা প্ৰথম নিয়মটো হ'ল এইটোৱেই আহাচোন আকৌ পোন্ধৰৰ ফালে উভতি যাওঁ আমি দেখা পাইছোঁ যে পোন্ধৰ সংখ্যাটো পোন্ধৰৰ গুণিত কিয়নো পোন্ধৰ সংখ্যাটো পোন্ধৰৰ তালিকাত আহে পোন্ধৰ এগুণ পোন্ধৰ কিন্তু এইটো প্ৰতিটো সংখ্যাৰ ক্ষেত্ৰত হয় জানো সাত সংখ্যাটো সাতৰ তালিকাত থাকে সাত এগুণ সাত বাৰ সংখ্যাটো বাৰৰ তালিকাত থাকে বাৰ এগুণ বাৰ আৰু যদি এশৰ তালিকাখন লিখিবলৈ আৰম্ভ কৰা এশ এগুণ এশ সেয়েহে এশ সংখ্যাটো নিজৰ তালিকাত থাকে ইয়াৰ অৰ্থ এইটোৱেই যে প্ৰতিটো সংখ্যাই নিজৰে এটা গুণিতজ্ঞ তেন্তে আমি দ্বিতীয় নিয়মটো শিকিলোঁ আমি শিকিলোঁ যে প্ৰতিটো সংখ্যাই নিজৰেই গুণিত আহাচোন আকৌ সেই সংখ্যাসমূহলৈ উভতি যাওঁ যিবিলাক সংখ্যাৰ গুণিত পোন্ধৰ সংখ্যাবিলাক ক্ৰমে এক তিনি পাঁচ আৰু পোন্ধৰ তোমালোকে দেখা পাবা তিনি আৰু পাঁচ সংখ্যা দুটা পোন্ধৰতকৈ সৰু আৰু পোন্ধৰ সংখ্যাটো পোন্ধৰৰ সমান তেন্তে আমি ক'ব পাৰোঁ যে এটা সংখ্যাৰ গুণিত সেই সংখ্যাটোৰ সমান বা তাতকৈ ডাঙৰ এই ক্ষেত্ৰত পোন্ধৰ সংখ্যাটো পোন্ধৰৰ সমান আৰু এইটো এক তিনি আৰু পাঁচতকৈ ডাঙৰ কিয়নো কোনো সংখ্যাৰ গুণিতক সেইটো সংখ্যা যিটো সেই সংখ্যাটোৰ তালিকাত থাকে এইটো কেতিয়াও সেই সংখ্যাটোতকৈ সৰু হ'ব নোৱাৰে এই সংখ্যাটো হয়তো প্ৰদত্ত সংখ্যাৰ সমান নতুবা তাতকৈ ডাঙৰ হ'ব পাৰে উদাহৰণস্বৰূপে যদি তোমালোকে তিনিলৈ চোৱা তেন্তে তিনিৰ সকলো গুণিতক তিনি ছয় ন হয়তো তিনিৰ সমান বা তিনিতকৈ ডাঙৰ দেখা পাবা তিনিতকৈ সৰু সংখ্যা কেতিয়াও তিনিৰ তালিকাত নাথাকিব এতিয়া গুণিতকৰ বিষয়ে আমি যিখিনি শিকিলোঁ তাৰ পৰা আমি প্ৰদত্ত সংখ্যাবোৰ যুগ্ম সংখ্যা নে অযুগ্ম সংখ্যা সেয়া ক'বলৈ ব্যৱহাৰ কৰিব পাৰিমনে গুণিতকে মোক যুগ্ম সংখ্যা আৰু অযুগ্ম সংখ্যা ক'বলৈ কেনেদৰে সহায় কৰিব পাৰে তোমালোকে দেখা পাবা যে সকলো যুগ্ম সংখ্যা দুই গুণিত ইয়াৰ অৰ্থ হ'ল সকলো যুগ্ম সংখ্যা দুয়োৰে বিভাজ্য হয় অথবা সেইবিলাক দুই তালিকাত থাকে সেয়েহে সেই সংখ্যাবোৰ যিবিলাক দুয়ো গুণিতক সেইবিলাক যুগ্ম সংখ্যা হয় আৰু সেইবিলাক সংখ্যা যিবিলাক দুয়ো গুণিতক নহয় সেইবিলাক অযুগ্ম সংখ্যা হয়